Good evening, everyone, and welcome to the official YouTube channel of Adda 247 Northeast. এই 2-3 ঘণ্টাৰ আগতে ইকনমিক সাৰ্ভে 2024-25 নিৰ্মলা সীতাৰামনে বাজেটৰ অধিৱেশন আৰম্ভ হোৱাৰ লগে লগে তেওঁ দাখিল কৰিছে। আমি ইকনমিক সাৰ্ভেৰ আমাৰ বাবে কোনকেইটা ইম্পৰ্টেন্ট পইণ্ট সেইকেইটা মই লৈ আহিছো। নহলে ইকনমিক সাৰ্ভে তোমালোকে দেখিছা এখন 492 পেজৰ এখন বৃহৎ ডকুমেন্ট গোটেই ভাৰতীয় অৰ্থনীতিৰ প্ৰতিছবিখন ইকনমিক সাৰ্ভেত প্ৰস্তুত কৰি উলিওৱা হৈছে আৰু লগতে এটা সমু অৱলোকনো দিছে ভি অনন্ত নাগেশ্বৰনে চিফ ইকনমিক এডভাইজৰে ঠিক ইকনমিক সাৰ্ভেখন উপস্থাপন কৰাৰ পিছতে সাক বাহিছো জাস্ট 1 মিনিট মোক সেটআপটো কৰি লব দিয়া। Yes. So, এই ক্লাস আৰম্ভ কৰাৰ আগতে তোমালোকক এটা ইনফৰমেশন দিলো যে তোমালোকে Adda 247 ৰ অফিশিয়াল এপ্লিকেশনটো ডাউনলোড কৰিবা। ডাউনলোড কৰাৰ বাবে যেটো লিংক হেতু তোমালোকে ডেসক্ৰিপশন বক্সত পাই যাবা। লিংকত ক্লিক কৰিলে তোমালোকে এপটো ডাউনলোড কৰিব পাৰিবা ফ্ৰম দি এপ ষ্টৰ। তাৰপিছত তোমাক সিলেক্ট ইউৰ ক্যাটেগৰি বুলি ক'লে ইয়া যেতিয়া তোমালোকক সিলেক্ট ইউৰ ক্যাটেগৰি বুলি এনেকুৱা লিষ্ট এখন আহিব তেতিয়া তোমালোকে ষ্টেট এক্সাম সিলেক্ট কৰিবা আৰু সিলেক্ট ইউৰ এক্সাম বুলি ক'লে তোমালোকে আসাম very sorry northeast states বুলি সিলেক্ট কৰিবা আৰু তাৰপিছত নিজৰ ফোন নম্বৰ দি পেলাই OTP এটাৰ সহায়ত তোমালোকে লগইন কৰিব পাৰিবা। এতিয়া প্ৰথম কথাটো হৈ গল কি যিকেইটা মেইন পইণ্টছ আমি সেইকেইটা চাও as per the first advance estimates released by the MOSPI Ministry of Statistics and National Program Implementation or National Statistical Office আছে NSO সেইমতে real GDP growth for FY 2025 GDP growth কিমান হ'ব financial year 6.4% বুলি কৈছে ঠিক আছে GDP growth middling portionত ৰাখিছে 6.4% 7% ৰ আশেপাশে হ'ব লাগে বুলি বহুতে অনুমান কৰি আছিল কিন্তু 6.4% growth project কৰা হৈছে। The real gross value added is also estimated to grow by 6.4%. Gross value added to 6.4% ot rakhise. Agriculture sector is expected to rebound to a growth of 3.8% in financial year 2025. Agricultural sector growth 3.8%, industrial sector growth 6.2%. Prime more than double, right? Not more than double, almost double. Industrial sector 6.2%. Growth in the service sector is expected to remain robust at 7.2%. Agriculture sector growth 3.2%. Industrial sector growth 6.2% আৰু service sector growth project কৰা হৈছে 7.2%. এই particular service sector বিশেষকে কোনকেইটা সেক্টৰৰ বিশেষ হাত আছে বুলি কৈছে financial sector, real estate sector, professional services, public administration services, defense আৰু অন্যান্য সাৰ্ভিসৰ কথা কোৱা হৈছে। সো ইয়াত তোমালোকে দেখিছা Despite global uncertainty, India's growth remains close to the decadal average at constant prices. আৰু ইয়াত তোমালোকে দেখিছা agricultural growth দিয়া হৈছে green portion to হৈ গৈছে financial year 2025 3.8%, industry তোমাৰ 6.2%, service sector 7.2%, আৰু এটো হৈ গৈছে average growth yellow bardal দেখিছা যে financial year 2015 আৰু 2024 ৰ মাজত average growth যত 21 আৰু 22 include কৰা নাই কাৰণ কি because of pandemic years. তাৰপিছত gross value added আৰু GDP is at 6.4%, service sector growth is at 7.2%. Okay? So তাৰপিছত চোৱা gross tax revenue state সমূহৰ ফাইনেন্স কথা অকনমান কম state সমূহৰ ফাইনেন্স মানে ৰাজ্য সমূহে নিজৰ ফাইনেন্সিং টু ক'ৰ পৰা পায় GST পৰা পায় নে অন্যান্য state taxৰ পৰা পায় হেতু আমি জানিব লাগিব। সো তাৰ এটা অৱলোকন দিছে so the gross tax revenue of the union and own tax revenue so OTR বুলি এটা আছে own tax revenue মানে ৰাজ্যবোৰে land revenue sales tax excise এইবোৰৰ পৰা যিমান আৰ্জন কৰে হেবোৰ আহিব তোমাৰ own tax revenue আৰু gross tax revenue of the union মানে কেন্দ্ৰ চৰকাৰৰ tax revenue taxৰ যোগেদি কিমান আৰ্ন কৰিছে হয় দুয়োটা বস্তু ইনক্ৰিজ হৈছে বুলি কৈছে from April to November 2024. Overall tax revenue position of the state government appears better as of November 2024. Tax revenue to সমূহ ৰাজ্যৰে ভাল বুলি কৈছে কিয় কাৰণ কিয় because of increased tax devolution by the union. কেন্দ্ৰ চৰকাৰৰ পৰা বেছি ট্যাক্সৰ তেওঁলোকে অংশ পাইছে সেইকাৰণে তেওঁলোকৰ ট্যাক্সৰ যেটো portion tax earning or যেটো portion হেতু ভাল বুলি কৈছে। Among the state specific taxes state specific tax মানে সেইবোৰ tax যিবোৰ state সমূহে আৰোপ কৰিব পাৰে stamp duty registration sales tax
state excise duty and other taxes and duties registered a positive growth. এই গুটেইকেইটা ট্যাক্সৰ ক্ষেত্ৰত পজিটিভ গ্ৰোথ দেখা গৈছে কিন্তু ল্যান্ড ৰেভিনিউৰ ক্ষেত্ৰত কিন্তু নেগেটিভ গ্ৰোথ দেখা গৈছে কালেক্টিভলি এটো কোৱা হৈছে সো ইয়াত তোমালোকে দেখিছা গুটেই স্টেট বেসড ট্যাক্সত ল্যান্ড ৰেভিনিউ গ্ৰোথ টু মাইনাসত গৈছে -14.9% গ্ৰোথ হৈছে এই পাৰ্টিকুলাৰ যেটো ডেটা দিয়া হৈছে এটো হৈ গৈছে এপ্ৰিল 1 নৱেম্বৰ 2024 পৰা নৱেম্বৰ 2024 লৈকে বাকি তোমালকে দেখিছা জিএসটি টু গ্ৰোথ হৈছে স্ট্যাম্প আৰু ৰেজিষ্ট্ৰেচনত গ্ৰোথ হৈছে সেলস ট্যাক্সত গ্ৰোথ হৈছে স্টেট এক্সাইজ ডিউটি টু গ্ৰোথ হৈছে আৰু লগতে আদাৰ ট্যাক্স এণ্ড ডিউটিজ টু গ্ৰোথ হৈছে সৰ্বাধিক যদি পোৰ্শন মই কওঁ তেতিয়া হলে জিএসটি ফলপা আহিছে স্টেট জিএসটি ফলপা আহিছে ওকে So এতিয়া অকনমান বিশেষ কেখনমান স্টেটৰ কথা কৈ লওঁ so for 15 states own tax revenue accounted for more than half of their total tax received particular statement কি কৈছে মই তোমালোকক বুজাই দিছো ভাৰতৰ যিমান কেইখন ৰাজ্য আছে তাৰে 15খন ৰাজ্যৰ কাৰণে own tax revenue মানে নিজে tax আৰোপ কৰাৰ পৰা যিমান তেওঁলোকে revenue পাইছে হেতুৱে more than half of their tax revenue total tax revenue 50% তকৈ বেছি নিজে লগোৱা ট্যাক্সৰ পৰা আহিছে এটো ভাল কথা ৰাজ্যবোৰে নিজে নিজৰ খৰচটো উলিয়াইছে the highest being তেলেংগানাৰ যিমান ট্যাক্স কালেকশন হৈছে তাৰে 88% আহিছে own tax revenue পৰা দ্বিতীয় আৰু তৃতীয় স্থানত আছে কৰ্ণাটক আৰু হাৰিয়ানাৰো total tax earning total যিমান আয় কৰিছে ট্যাক্সৰ পৰা তাৰ 86% আহিছে own tax revenue পৰা for 23 states GST was the main source of revenue among own tax received with the greatest reliance thereon by Manipur and Nagaland at 78 and 72% respectively কি কৈছে শুনা own tax revenue ভিতৰত মই যে কৈছিলো state GST কথা own tax revenue ক্ষেত্ৰত সৰ্বাধিক contribution ৰাজ্যখনৰ আইলে যদি GST কৰিছে তেতিয়া হলে কোনে 23 খনৰ কৰিছে আৰু তাৰে প্ৰথম স্থানত আছে মণিপুৰৰ total tax collection or 78% কৰ পৰা আহিছে GST পৰা আহিছে আৰু নাগালেণ্ডৰ 72% আহিছে from GST states garnering the highest share in respective own revenues with respect to stamps and registration sales tax and state excise duties were Maharashtra Tamil Nadu and West Bengal so নিজৰ ফালৰ পৰা যেটো revenue উলাই ORR বুলি যাক কোৱা হৈছিল তাৰে ভিতৰত stamp duty আৰু registrationৰ পৰা সৰ্বাধিক আয় কৰিছে মহাৰাষ্ট্ৰই sales taxৰ পৰা সৰ্বাধিক আয় কৰিছে তামিলনাডুৱে আৰু state excise dutyৰ ফালৰ পৰা সৰ্বাধিক আয় কৰিছে West Bengal okay so Orissa exhibited the highest share of non-tax revenue in ORR at 49% এটাটো হৈ গৈছে তোমাৰ tax revenue own revenue পৰা tax revenue থাকিব আৰু non-tax revenue থাকিব non-tax revenue ফালৰ পৰা সৰ্বাধিক যদি কোনোবা এখন ৰাজ্য আয় কৰিছে এখন হৈছে উৰিষ্যা এটো গুটে তোমালোকক বাৰ গ্ৰাফ এখন দি দিয়া হৈছে তাৰে ভিতৰত তোমালোকৰ বাবে ইম্পৰ্টেন্ট পাৰ্টটো হৈ গৈছে এইখন আসাম হয়নে সো আসামৰ পাৰ্টটো মই তোমালোকক ব্ৰেকডাউন এটা দিয়ে দিছো for Assam the tax revenue composition অসমৰ tax revenue composition to কেনেকুৱা হেতু সোৱা GST ফালৰ পৰা আহিছে greater than 40% land revenue ফালৰ পৰা আহিছে 2 to 3% non tax revenue পৰা আহিছে greater than 15% other tax and duties ৰ পৰা আহিছে 5% sales tax ৰ পৰা আহিছে almost 25% stamps আৰু registration ৰ পৰা আহিছে around 5% আৰু state excise duty ৰ ফালৰ পৰা আহিছে less than 10% so আকৌ দেখিছা তোমালোকে GST ফালৰ পৰা 40% আহিছে আৰু মই যদি কওঁ ষ্টেটৰ ফালৰ পৰা যেটো ষ্টেটে ট্যাক্স লগাই তাৰে ভিতৰত sales tax 25% contribute কৰিছে ৰাজ্যখনৰ revenue লে okay so this particular portion is important এটা ইনফ্লেশনৰ কথা অকনমান কও ৰিটেইল হেডলাইন ইনফ্লেশন কোৰ ইনফ্লেশন নহয় হেডলাইন ইনফ্লেশনৰ কথা কৈছে মানে তোমাৰ ভলাটাইল আইটেমস ইনক্লুড কৰি যেটো ইনফ্লেশন ক্যালকুলেট কৰিম মানে তোমাৰ কনজিউমাৰ প্ৰাইস ইনডেক্সত 5.4% ফাইনান্সিয়েল ইয়াৰ 2024 ৰ পৰা 4.9% লৈ নামি আহিছে এপ্ৰিল ডিসেম্বৰ 2024 লে সো 5.5% আছিল ফাইনান্সিয়েল ইয়াৰ 2024 ত আৰু এপ্ৰিলৰ পৰা ডিসেম্বৰ 2024 ত কিমান নামি আহিছে 4.9% লৈ নামি আহিছে ঠিক আছে এই পাৰ্টিকুলাৰ যেটো নামি অহা দেখিছা বা ডিক্লাইন দেখিছা কিহৰ কাৰণে হৈছে 0.9 percentage point reduction in core inflation core inflation at reduction hoise food inflation bahi ase etiao kintu a particular decline to mostly hoise core inflation reduction or kane food inflation
এটা চোৱা ফুড ইনফ্লেশন টু কেনেকা আমি measure কৰিছো consumer food price index has increased from 7.5% in financial year 2024 to 8.4% in financial year 2025 so তোমালকে মনত ৰাখিবলগীয়া কথাটো হৈ গল কি যেটো retail headline inflation হেতু কমিছে কিন্তু specifically food inflation কিন্তু বাহিছে 7.5% পৰা 8.5% লৈ আহিছে কিয় কাৰণে হৈছে ভেজিটেবল আৰু পালছৰ দাম বঢ়াৰ কাৰণে হৈছে স্পেসিফিক্যালি এই দুইটা আইটেমৰ দাম বঢ়াৰ কাৰণে হৈছে সো ইয়াত তোমালকক এইডাল গ্ৰাফডাল দেখিছা যদিও ডাউনৱাৰ্ড টাৰ্নত আছে CPI CFPI আৰু কোৰ ইনফ্লেশন হৈ গৈছে গ্ৰীন ডাল কোৰ ইনফ্লেশন তোমালকে জানা কোৰ ইনফ্লেশন ইজ উইদাউট দি ভলাটাইল আইটেমস সো obviously কোৰ ইনফ্লেশন ইজ অন দি ডাউনৱাৰ্ড ট্ৰেন্ড আৰু এটো হৈ গৈছে তোমাৰ CPI ইনফ্লেশন ইয়াত কি কৰিছে টপ টমেটো অনিয়ন আৰু পটেটো মাইনাস কৰি পেলাই টমেটো অনিয়ন আৰু পটেটোৰ প্ৰাইস টু মাইনাস কৰি পেলাই এই পাৰ্টিকুলাৰ তোমাৰ কনজিউমাৰ প্ৰাইস ইনডেক্সৰ ইনফ্লেশন টু দিয়া হৈছে 4.5% at December 2024 যেটো মই অলৰেডি তোমালকক কলো ইয়াত হয় ওকে ফাইন তাৰছত এমপ্লয়মেন্ট ট্ৰেন্ড কেনেকুৱা হৈ আছে হেতু আমি চাও as per the 2023-24 annual periodic labor force survey report unemployment rate for individuals 15 years and above has declined unemployment rate komise kimano pa komise 6% in 17-18 to 3.2% in 2023-24 so unemployment rate komise ar logote labor force participation bahise ar logote worker to population ratio bahise thik ase urban unemployment rate for people aged 15 years and above improved slightly to 6.4% compared to 6.6%. 6.6% asile etia komi pelai ki hole ahise 6.4% ola ahise so etu tumalok dekhwa hoise blue bar dal hoi goise tumar labor force participation rate aru yellow bar dal hoi goise worker to work ratio bili kwa hoise worker to performance ratio aru hetu duitai bahise tumalke dekhisa yat 60.1 hoi goise labor force participation worker to performance হৈ গৈছে 58.2 আৰু ইফালে unemployment ডিডাল এডাল তোমালকে দেখিছা unemployment rate কমি পেলাই আহিছে 3.2% লৈ ওকে so trade or economic trend to sound export import or part to কেনেকুৱা হৈ আছে so during April to December 2024 non petroleum exports were up by 7.1% non petroleum export বাহিছে 7.1% একটা সময়তে যোৱাবাৰৰ তুলনাত 7.1% বাহিছে আৰু same period মানে April to December 2024 ত non gems and jewelry exports rose by 9.1% ঠিক আছে non gems and jewelry export kiman bahise boli koise 9.1% specific sectors like drugs and pharmaceuticals electronic goods engineering goods and chemicals saw an increase in export growing by 6.4% 28.6% and 9.9% and 5% respectively kune growth korise hetu sailwa drugs and pharmaceuticals electronic goods engineering goods and chemicals export bahise ei gutei sector kitat drugs and pharmaceuticals bahise 6.4% ere electronic goods bahise 28.6% highest growth engineering goods 9.9% and chemicals 5% growth hoise on a year basis mane same time job asort kiman asile textile export kiman bahise 7.6% bahise during the same time period thik ase India's total exports have shown a positive momentum in the first 9 months of financial year 2025, reaching $602.6 billion. ঠিক আছে ইয়াৰ আগতকে মানে এক্সপোর্ট টু যোৱা বছৰতকে 6% বাঢ়িছে কিমানৰ হৈছে 602.6 বিলিয়ন টোটাল ইম্পোর্ট বুলি যদি মই কওঁ তেতিয়া হলে 682.2 বিলিয়ন কিন্তু export hoise amar 602.6 billion or ami import kimanor korisu 682.2 billion or korisu etia amar import u bahise eketa samoyote jodi joa bosoror logot compare koru kiman bahise amar 6.9% amar import bahise aru export kintu okol 6% bahise ঠিক আছে সো পয়েন্ট দুটা হল এই দুটা মনত ৰাখিবলগীয়া ইম্পোর্ট কৰিছে 682.2 বিলিয়ন export kora hoise 602.6 billion so etia significant increase in overall import compared to exports dekhisa tumalke export iman import besi export otke so etia trade deficit hoise noy kiman hoise
$69.7 billion during April to December 2023 to $79.5 billion in the corresponding period of financial year 2025. ঠিক আছে এটা বাহিছে আমাৰ ট্ৰেড ডেফিসিট টু বাহি কিমানলৈ আহি গৈছে $79.5 billion লৈ আহি গৈছে ঠিক আছে $79.5 billion ট্ৰেড ডেফিসিট ইয়াৰ আগৰ বছৰটো ট্ৰেড ডেফিসিট আছিল $69.7 billion এতিয়া হৈ গৈছে $79.5 billion সো এটো তোমালকক দেখুৱাই দিয়া হৈছে সামাৰাইজ কৰি দিয়া হৈছে ফিস্কেল ডেফিসিট 5.6% ত কৰা হৈছে 2023-24 ভাল কথা আমাৰ বাবে 6.4% পৰা 5.6% তাৰপিছত জিডিপি গ্ৰোথৰ কথা যদি কওঁ মই অলৰেডি কৈছো 2025-26 ৰ কাৰণে 6.3 to 6.8 বুলি কৈছে আৰু 2024-25 ত 6.4% বুলি কোৱা হৈছে obviously 9.7% 2021-22 কে অকনমান কম but still economic slowdown good numbers বুলি ক'ব পাৰি capital expenditure বাহিছে ক্যাপিটাল এক্সপেন্ডিচার মানে কি সরকারে কিহত খরচ করিব অন দি ক্রিয়েশন অফ অ্যাসেটস হয়নে সরকারে খরচ করিব কিহত তোমার রাস্তাঘাট বানাবো দলং বানাবো ইনফ্রাস্ট্রাকচার বানাবো স্কুল কলেজ হসপিটাল সেবোৰ বানাবো সো ক্যাপিটাল এক্সপেন্ডিচার ইনক্রিজ হইছে 3.2% অফ দি জিডিপি জিমান টোটাল জিডিপি তার 3.2% ক্যাপিটাল এক্সপেন্ডিচারত খরচ হ'ব ফরেন এক্সচেঞ্জ রেভিনিউ কিমানত আছে রিজার্ভ কিমানত আছে রেভিনিউ নহয় রিজার্ভ আছে 634.6 billion US billion dollars. That's the industrial production of 2023-24 at 5.9%. Food grain production hoy goise 332.3 million tons. Bahi se job asort ke 332.3 million tons. Graph dal upor le goise. তাৰপিছত অকনমান যদি মই তোমালকক কেইটামান ইম্পৰ্টেন্ট পইণ্টৰ কথা কৈ দিও তেতিয়ালে ইয়াত তোমালকে সব ৰিটেইল ইনফ্লেচনৰ কথা অলৰেডি মই তোমালকক বুজাই দিলো আৰু এটা বস্তু হৈ গৈছে এমপ্লয়মেন্ট ৰেট হেতু মই তোমালকক বুজাই দিলো যে এমপ্লয়মেন্ট ৰেট কমি আহিছে 3.2% লৈ কমি আহিলে এমপ্লয়মেন্ট ৰেট আৰু এটা পইণ্ট যেটো ইম্পৰ্টেন্ট হয় হেতু হৈ গৈছে নন পাৰফৰ্মিং এসেট বাহিছে নে কমিছে নন পাৰফৰ্মিং এসেট gross non performing assets in the banking system have declined to a 12-year low of 2.6% of gross loans and advance. Jiman loan or advance dise tar 2.6% ole gross non-performing asset to nami ahise aru etu jua 12 ta bosorot ataike kom non-performing asset. Okay? Yet industrial production or kotha koa hoise 21-22 obviously bahut besi industrial production hoi goisile 2023-24 at 5.9% দেখুৱাইছে ইন্ডাস্ট্ৰিয়েল গ্ৰোথ সার্ভিস সেক্টর ইম্পর্টেন্ট সার্ভিস সেক্টরে কিমান কন্ট্রিবিউশন কৰিছে হেতু আমাৰ বাবে ইম্পর্টেন্ট সো সার্ভিস সেক্টর গ্ৰোথ ৰেট টু হৈ গৈছে 8.3% ঠিক আছে সার্ভিস সেক্টৰৰ গ্ৰোথ ৰেট টু হৈ গৈছে 8.3% আৰু এটা বস্তু yes this one so the service sector's contribution to the total gross value added rises from 50.6% in financial year 2014 to 55.3% in financial year 2025 at a huge jump financial year 2014 not 50.6% asile etia 55.3% service sector grew at 8.3% from financial year 2023 to 25 service sector growth to 8.3% gdp growth bahise etur karone service sector service export mane ami service or kiman export korisu surged to 12.8% la bahise service sector or export ঠিক আছে these are your important points আর লগতে কেটামান monetary আর fiscal sector কথা কেটামান কৈ থৈ যাও total insurance premium বাহিছে কিমান বাহিছে 7.7% লৈ বাহিছে আর লগতে তোমাৰ insolvency and bankruptcy code or underত creditors সকলে 3.6 লাখ কোটি টকা তেওঁলোকে লাভ কৰিবলৈ সক্ষম হৈছে number of pension subscribers বাহিছে 16% সেপ্টেম্বৰ 2024 লৈকে তাৰপিছত non performing asset কথা মই অলৰেডি কৈছো তোমাক 2.6% is the lowest in the last 12 years sustainable growth in bank of creditত growth হৈছে credit gdp gap কিমান লে কমি আহিছে 0.3% লে কমি আহিছে আৰু 11.1 lakh crores mobilized from equity and debt markets so equity আৰু debt market op 11.1 lakh crores mobilized কৰা হৈছে so these are your important points so এই particular segment তোমালোকৰ বাবে ইমানে আছিল তোমালোকৰ যদি কিবা ডাউট থাকে যদি কিবা বুজি নোপোৱা বস্তু থাকে do comment in the comment section আৰু মোক জনাই দিবা আৰু তোমালোকে এই particular
ক্লাছ 2 যিটো PDF তোমালোকে মোৰ টেলিগ্ৰাম চেনেলত পাই যাবা আৰু লগতে তোমালোকক জনাও যে আড্ডা 247 নৰ্থ ইষ্টত এতিয়া চলি আছে মান্থ এণ্ড সেল আৰু তোমালোকে আমাৰ সকলো পেইড বেটছত পাই যাবা মেক্সিমাম ডিসকাউন্ট তাৰ বাবে তোমালোকে কোড ইউজ কৰিব পাৰা Y898 ৰিমেম্বৰ কোড Y898 সো দ্যাটস অল ফৰ নাও আজি বাবে ইমানেই আছিলে থ্যাংক ইউ এভৰিওয়ান থ্যাংক ইউ